এনআরসির নামকৰ্তনৰ তালিকা 26 জুন 2019 প্ৰকাশ হৈছে। গতিকে যিসকলৰ নাম এনআরসির কর্তন তালিকা অর্থাৎ বাদ পড়া তালিকাত প্রকাশ হয়েছে তেওঁলোকে কি করিব লাগিব আৰু তেওঁলোকে কেনেকৈ আবেদন করিব লাগিব আৰু তেওঁলোকে আবেদন করা ফর্মখন কেনেকৈ ডাউনলোড করিব লাগিব ইয়ার হবিহে তথ্য আজির এই ভিডিওত আলোচনা করিম। সো ভিডিওটি শেষলৈ চাই থাকিব আৰু আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে এনেকুৱা ভিডিওবোৰ আপডেট সকলোতকৈ আগত পাবলৈ মোৰ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থব। প্ৰথমতে আপোনালোকক জনাও যে যিসকলৰ নাম এনআরসিৰ কৰ্তন তালিকাত প্ৰকাশ হৈছে তেওঁলোকে 11 জুলাই 2019 ভিতৰত আকৌ দাবী উত্থাপন কৰিব পাৰিব। দাবী উত্থাপন কৰিবলৈ হ'লে তেওঁলোকৰ নিজৰ এনআরসি সেৱা কেন্দ্ৰত গৈ দাবী উত্থাপন কৰিব পাৰিব। ইয়াৰ কাৰণে তেওঁলোকে এখন আবেদন পত্ৰ ফিল আপ কৰিব লাগিব আৰু এই আবেদন পত্ৰখন নিজৰ মোবাইলতেই ডাউনলোড কৰিব পাৰিব। ইয়াৰ কাৰণে আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি এনআরসি আসাম NIC.in গৈ এনআরসিৰ অফিচিয়েল ৱেবছাইটটো অপেন কৰিব। ৱেবছাইটটো অপেন কৰাৰ পিছত ইয়াত আপোনালোকে লক্ষ্য কৰিব যে ইয়াত নতুন এটা লিংক অপেন হৈছে, সেইটো হ'ল ক্লিক হিয়াৰ টু ডাউনলোড ক্লেইম ফৰ্ম। ইয়াত যেতিয়া আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা আপোনালোকৰ সন্মুখত পেজ অপেন হৈ যাব। ইয়াত আপোনালোকে দুটা ফৰ্ম পাই যাব। এই দুটা ফৰ্মৰ পৰা আপোনালোকে যিকোনো এটা ফৰ্ম ডাউনলোড কৰিব লাগিব। ইয়াত আপোনালোকে প্ৰথমতে মন কৰিব যে আপোনালোকৰ যিসকলৰ নাম এনআরসিৰ কৰ্তন তালিকাত প্ৰকাশ হৈছে আৰু সেই কৰ্তন তালিকাত প্ৰকাশ হোৱাৰ কাৰণটো যদি ডি ভোটাৰ বা তেওঁলোকৰ অযোগ্য ভোটার বা বিদেশী গৃহীত হওয়া এনেকুৱা যদি কোনো কারণত তেওঁলোকৰ নাম এনআরসির কর্তন তালিকাত প্রকাশ পায় তেন্তে উপরত যেটো হালধীয়া রঙৰ ফর্ম দেখা পাইছে এইটো ডাউনলোড কৰিব লাগিব। আৰু যদি বেলেগ কোনো কারণত এনআরসির কর্তন তালিকাত নাম প্রকাশ পায় তেন্তে তলত দিয়া হালধীয়া রঙটো ডাউনলোড কৰিব লাগিব। ডাউনলোড কৰিবলৈ হলে ক্লিক হেয়াৰটো ডাউনলোডত ক্লিক কৰিব। ক্লিক কৰিলে আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজ অপেন হ'ব। ইয়াত আপোনালোকৰ ফৰ্মটো তিন ধৰণে পাই যাব, আসামিজ, ইংলিছ আৰু বেংগলীত। আপোনালোকে আসামিজত ক্লিক কৰিলে আসামিজত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এখন ফৰ্ম ডাউনলোড হৈ যাব। ফৰ্মটো ডাউনলোড হৈ যোৱাৰ পিছত আপোনালোকে ডাইৰেক্ট ফৰ্মটো অপেন কৰিব। ফৰ্মটো অপেন কৰিলে আপোনালোকৰ সন্মুখত ইয়াৰ যিখন ফৰ্ম আছে এই ফৰ্মটো ওলাই পৰিব। ইয়াত আপোনালোকে দেখা পাইছে যে সম্পূৰ্ণ তথ্য দিয়া আছে আৰু এই তথ্য অনুসৰি আপোনালোকে নিজৰ নিজৰ ফৰ্মখন ফিল আপ কৰিব পাৰিব। গতিকে ভিউৱাৰ্ছ, মই নেক্সট ভিডিঅ'ত এই ফৰ্মখন কেনেকৈ ফিল আপ কৰে ইয়াৰ বিষয়ে এটা ভিডিঅ' বনাম। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী অৰ্থাৎ ফেচবুক আৰু হোৱাটছআপলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আজিলৈ ইমানেই, সকলোকে ধন্যবাদ।